নমস্কাৰ ছাৰ-বাইদেউসকল বিশেষকৈ সেকেন্ডাৰী এডুকেশ্যন ডিপাৰ্টমেণ্টে এটি গুৰুত্বপূৰ্ণ নোটিফিকেশ্যন জাৰি কৰিছে এই মেছেজটো সকলো এলিমেণ্টাৰী এডুকেশ্যন অফিচ আটাই অল অসমৰ আটাইকেইটা ডিষ্ট্ৰিক্টলৈ আৰু লগতে ডিৰেক্টৰ অফ সেকেন্ডাৰী এডুকেশ্যন আৰু ডিৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যন কাহিলিৰ পৰা ডেপুটি কমিশ্যনাৰ সকললৈ ফৰৱাৰ্ড কৰা হৈছে এই মেছেজটো বিশেষকৈ ট্ৰান্সফাৰৰ লগত জড়িত হৈ আছে যিবিলাক LPME অৰ্থাৎ হাই স্কুল তেওঁলোকৰ পোষ্টসমূহ কেনেকৈ ফিলআপ কৰিব আৰু টিচাৰসকলৰ ট্ৰান্সফাৰ কেনেকৈ হ'ব যেটো নেকি 2022 চনৰ কিছুমান নীতি নিয়ম কেনেকৈ বনাইছে কেনেকৈ হিতে শিডিউল বনাইছে সেই বিষয় ইয়াত ধুনিয়াকৈ 53 পেজ 53 পৃষ্ঠা জোৰা এটা PDF অলৰেডি প্ৰকাশ হৈছে ইয়াতে বিশেষকৈ LPME আৰু হাই স্কুলৰ কেনেকৈ পোষ্টিং হ'ব আৰু লগতে এই শিক্ষকসকলক কেনেকৈ ট্ৰান্সফাৰ কৰা হ'ব সেই সম্পৰ্কে এটু জেড ধুনিয়াকৈ এক্সপ্লেইন কৰা আছে আপোনালোকে যদি PDF টো পোৱা নাই মোৰ ইউটিউব পেজত মোৰ ইমেইল দিয়া আছে তাতে যোগাযোগ কৰিলে আপোনালোকে পাই যাব আৰু বিশেষকৈ এই লেটাৰখনত কি আছে আপোনালোকক এতিয়া পঢ়ি শুনাম আপোনালোকে মনোযোগৰে ভিডিওটো শেষলৈ চাব সাবজেক্টত আছে The Assam Elementary and Secondary School Teacher Regulations of Posting and Transfer যেটো নেকি LPME আৰু হাই স্কুলৰ একেলগে কেনেকৈ তেওঁলোকৰ পোষ্টিং হ'ব আৰু এণ্ড ট্ৰান্সফাৰ আৰু তেওঁলোকৰ ট্ৰান্সফাৰ হ'ব সেই সম্পৰ্কে ৰুলছ 2022 চনৰ যেটো ৰুলছ এণ্ড ৰেগুলেশ্যন ইয়াত ধুনিয়াকৈ এক্সপ্লেইন কৰা হ'ব With reference to the subject stated above, I am directed to send herewith a scanned copy of the Assam Elementary and Secondary School Teachers. ইয়াতে উল্লেখ কৰা মতে এটা PDF স্ক্যানিং এটা কপি দি দিছে ইয়াৰ লগত গাঁঠি দি দিছে এলিমেণ্টাৰী এণ্ড সেকেন্ডাৰী টিচাৰ সকলৰ যেটো নেকি ৰেগুলেশ্যনছ অফ পোষ্টিং কেনেকৈ তেওঁলোকক পোষ্টিং কৰা হ'ব এণ্ড ট্ৰান্সফাৰ তেওঁলোকৰ কেনেকৈ ট্ৰান্সফাৰ কৰা হ'ব সেই সম্পৰ্কে বাই মেইল এছ এটাচমেণ্ট ফৰ ফেভাৰ অফ ইউৰ কাইণ্ড ইনফৰমেশ্যনছ এইটো সেক্ৰেটাৰী অফিচৰ পৰা প্ৰকাশ পাইছে গতিকে এই অৰ্ডাৰটো আপোনালোকৰ কাৰণে আশাৰ বতৰা কৰিয়া আনিব বুলি আমি ভাবিছোঁ ইয়াতে যিসমূহ নীতি নিয়ম দি দিছে সেইমতে আপোনালোকে ধুনীয়াকৈ ট্ৰান্সফাৰসমূহ অতি সহজতে পাই যাব বুলি আমি আশা কৰিছোঁ আৰু এনেকুৱা ইনফৰমেশ্যন আৰু আপডেটসমূহ পাবলৈ হ'লে আপোনালোকে এই চেনেলটো এতিয়া সাবস্ক্ৰাইব কৰিব আৰু পৰৱৰ্তী ইনফৰমেশ্যনসমূহ আপোনালোকে অতি সোনকালে পোনপ্ৰথমে পাই যাব এতিয়া আপোনালোকৰ এই ট্ৰান্সফাৰৰ যেটো শিডিউল বনাইছে যিসমূহ নীতি নিয়ম বনাইছে এইসমূহ আপোনালোকে ভালকৈ পঢ়ি চাব ইয়াতে বহুত 52 পৃষ্ঠা জুৰি অৰ্থাৎ 53 পৃষ্ঠা জুৰি বিশদভাৱে আলোচনা আছে হাই স্কুলৰ লগতে LP আৰু ME স্কুলৰ শিক্ষকসকলৰ কাৰণে একেলগে এটাই PDF বনাই দিছে গতিকে আপোনালোকে সেকেন্ডাৰী এণ্ড এলিমেণ্টাৰী এডুকেশ্যনৰ আটাইকেইটা শিক্ষকসকলৰ উপযোগীকৈ এই PDFটো আপোনালোকে ধুনীয়াকৈ মোৰ ইউটিউব পেজত ইমেইল আছে যদি আপোনালোকে PDFটো পোৱা নাই মোৰ ইমেইলত যোগাযোগ কৰিলে আপোনালোকে পাই যাব ধন্যবাদ